এই মুহূর্তত মই উপস্থিত হইছো বৰপেটা জিলাৰ পালাজি গাঁৱৰ এখন ভিতৰৰ গাঁও চৰকপাৰাত। চৰকপাৰাত এতে আমি জানিছো যে এতে চুৰিকাণ্ড সংঘটিত হৈছে। কোনে ললে, কেনেকৈ ললে, এই বিষয়ে মই গাঁৱৰ মানুহ ইয়াতে উপস্থিত হৈছে, গাঁৱৰ মানুহৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম। মোৰ হাতত যিটো এজাহাৰ দেখিছে, এই ঘৰৰ মানুহে আজি এজাহাৰ দাখিল কৰিছে। এজাহাৰত লিখা আছিল যে 70,000 টকা চুৰি কৰিছে। কোনে লৈছে এতিয়ালৈকে আমি জানিব পৰা হোৱা নাই। এতিয়া গাঁৱৰ মানুহৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম। তাৰ আগতে আমি মোৰ কেমেৰা পাৰ্চনক লৈ কিনে ভিতৰত মই প্ৰত্যক্ষ কৰিম কি কি বস্তু লৈ গৈছে। এখনে রুম, যেটো রুমৰ আপোনালোকে দেখা পাইছে গডরেজটো খোলা আছে, মোৰ কেমেৰা পাৰ্চনে দেখুৱাই দি আছে, গডরেজটো খোলা আছে। ইয়াৰ পৰা চুৰিকাণ্ড সংঘটিত হৈছে বুলি আমি জানিব পাৰিছোঁ, কাৰণ এজাহাৰত লিখা আছিলে। ভিতৰত এখনে বেড আছে আৰু এটা সৰু চাইজৰ এটা গডরেজ দেখা পাইছোঁ আমি। গাঁৱৰ মানুহৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম, কাৰণ ভিতৰত একো বস্তু নাই তেনেকুৱা। এখন বেডে আমি দেখা পাইছোঁ আৰু এখন গডরেজ দেখা পাইছোঁ। সো ইয়াতে সচেতন মহল বহুত আছে, মই তেখেতৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম যে এই চুৰিকাণ্ড কেতিয়া সংঘটিত হৈছিল। এই চুৰিকাণ্ড কেতিয়া সংঘটিত হৈছিল? মই ৰাতি 2টা বজাত হৈছে আৰু কি। চুৰিকাণ্ড কোনে কৰিছে, কেনেকৈ কৰিলে? এই ইয়াৰ এই বোৱাৰী আছে, এই ল'ৰাটোৰ, সেই বোৱাৰীক মানে পলাই লৈ গৈছে এইবিলাক। কিমান হাজাৰ টকা আছিলে? 70,000। 70,000 আৰু শুনো, আ অলংকাৰ কিবা লৈছিল নেকি? লৈছে বোলে আৰু, লগতে আছিল যেখানি। এতিয়া ছোৱালীজনী যে লৈছে, তাৰ কি প্ৰমাণ আছে আপোনালোকৰ হাতত? প্ৰমাণটো মোবাইল আছে, মোবাইল লৈ গুচি গৈছে, তাৰমানে বেলেগ মোবাইল লৈ গুচি গৈছে। মোবাইলৰ লগত আগে পিছে এনেকুৱা কাম কৰিছিল নেকি? আগে পিছে এনেকুৱা কৰা নাই, মানে মাইকী মায়েৰ ঘৰত গ'লে মানে এই নাযাম বুলি কৈছে, আগৰে এই ভাত নাখাওঁ বুলি কৈছে আৰু বহুত কিবা কৈছে এনেকুৱা। এতিয়া সচেতন মহলৰ পৰা আমি জানিলোঁ যে 70,000 টকা নগদ লৈ গৈছে, লগতে সোণৰ আ অলংকাৰো আছিল, সেইখিনিও লৈ গৈছে। এজাৰত লিখা আছিল যে দেউতাকৰ 90,000 টকা চিকিৎসাৰ বাবদ আনিছিলে, সেই তাৰে 70,000 টকা লৈ গৈছে। নামটো কি আছিলে? আজীৱৰ। আপোনাৰ পত্নীয়ে আপোনাৰ বস্তুখিনি লৈ গৈছে? অঁ, লৈ গৈছে। কেতিয়া লৈ গৈছে? ৰাতিপুৱা। ৰাতিপুৱা আপোনালোকৰ বাটত আহোঁতে আমি দেখিছোঁ মানে পানী জমা হৈ আছে। নাওটো কোনে চলাই গৈছিল? তেখেতে নিজে চলাই লৈ গৈছিল। এতিয়া আপুনি প্ৰশাসনৰ ওচৰত কি দাবী কৰিছে? আমি কৈছোঁ মোবাইলটো দিছিলোঁ, মোবাইলটো নহয়, প্ৰশাসনৰ ওচৰত, পুলিচ প্ৰশাসনৰ ওচৰত আপুনি কি দাবী কৰিছে, কি এটা আশ্বাস দিছে, কি আপুনি বিচাৰিছে? পইচা দিছে, আপোনাৰ সেই পইচাখিনি ৰিটাৰ্ণ কৰিব লাগে। যদি আপোনাৰ পত্নীয়ে আকৌ আপোনাৰ ঘৰত আহিব খোজে, আপুনি ল'ব খাব বিচাৰিব নেকি? তেখেতে জনাইছে তেখেতৰ পত্নীয়ে লৈ গৈছে। তেখেতে কৈছে যে যদি বোৱাৰী ছোৱালীজনী গুচি আহে, আকৌ এখেতৰ ওচৰত যদি আহে, যদি এখেতৰ লগত থাকিব বিচাৰে, তেতিয়াহ'লে ছোৱালীজনীক একচেপ্ট নকৰে, ছোৱালীজনীক গ্ৰহণ নকৰে এইটো ফেমিলিৰ পৰা। কাৰণ যিহেতু দেউতাকৰ 90,000 টকা চিকিৎসাৰ বাবদ আনিছিল, সেই 90,000 70,000 লৈ গৈছে বুলি আপোনাৰ নাম কি আছে? আজিবুৰ ৰহমান। আজিবুৰ ৰহমানে জনাইছে যে দেউতাকৰ চিকিৎসাৰ বাবদ 70,000 টকা আনি 90,000 টকা আনিছিল, তাৰে 70,000 টকা লৈ গৈছে। দেউতাকজন চিকিৎসাধীন হৈ আছে, বৰ্তমানত চিকিৎসাধীন হৈ আছে, নহয় জানো? বৰ্তমানত চিকিৎসাধীন হৈছে, সংসাৰৰ কথা চিন্তা কৰিব নোৱাৰে, তেতিয়াহ'লে কি হ'ব সেই ছোৱালীজনীক লৈ কিনে? প্ৰশাসনৰ ওচৰত দাবী কৰিছে যে পইচাখিনি উভতাই লাগে, আৰু আপোনাৰ এখন মোবাইল লৈ গৈছে, মোবাইলটো উভতাই লাগে। চ' এজাহাৰ দাখিল কৰিছে, মোৰ হাতত আপোনাৰ দেখা পাইছে এজাহাৰ। চ' এজাহাৰত উল্লেখ কৰা আছে দেউতাকৰ নামত 90,000 টকা আনিছিল, ধাৰত আনিছিল ন, ধাৰত লৈ আহিছিলে, সেই ধাৰৰ পৰা 70,000 টকাই লৈ গাইব কৰিছে। এতিয়া কাৰ লগত গৈছে ছোৱালীজনী? বাহাৰৰ লগত। বাহাৰুল পৰকে প্ৰেমৰ পৰিণতি এনেকুৱা নেকি? আগৰ পৰা আছে নেকি গম নাপাওঁ। মানে এতিয়া আমি জানিছোঁ যে পৰকে প্ৰেমৰ পৰিণতি এনেকুৱা, মানে স্বামী আজিবুৰ ৰহমানে জনাইছে যে বাহাৰুল ইছলামৰ লগত গুচি গৈছে। চ' বাহাৰুল ইছলাম এইটো হ'ল পৰকে প্ৰেম, এখেতে হ'ল স্বামী, নিজ স্বামী, আৰু যাৰ লগত গৈছে এইটো হ'ল পৰকে প্ৰেম আপোনাৰ বাহাৰুল ইছলাম। চ' এটা মোৰ সচেতন মহলৰ পৰা 2-3 জনৰ পৰা জানিলোঁ, আৰু মানুহৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম, কাৰণ ইয়াতে বহুত মানুহ আছে। চ' আপুনি এই বিষয়ে কি ক'ব, যিটো আপোনাৰ চুৰিকাণ্ড সংঘটিত হৈছে, এখেতৰ পত্নীয়ে চুৰি কৰিছে, এই বিষয়ে আপুনি কিবা কি ক'ব? এই বিষয়ে মানে কি, তাৰ ঘৰৰ মানে এনে অৱস্থা বেয়া, মানে তাৰ মানে যে আজিবৰৰ যিটো ফাদাৰ, তাৰ মানে এনে ডায়েবেটিছ আছে, আৰু ডায়েবেটিছৰ কাৰণে কিডনিটো ডেমেজ হৈছে, মানে সি মানে চিকিৎসাৰ কাৰণে বহুত পইচা আনিছে, মানে এইটো ঋণ কৰি আনিছে, সেইটো লৈ গুচি গৈছে। এইটো এটা আইনগত ব্যৱস্থা ল'ব লাগিব আৰু কি।
মানে সচেতন মহলে আইনগত ব্যবস্থা হয়েছে, সচেতন গ্রামৰ যিমান মানুহ আছে, গাঁৱৰ মানুহ যিমান আছে, এখেতসকলে বিচাৰিছে এখেতৰ পইচা টকা আৰু দেউতাকৰ নামত যিখিনি টকা আনিছিল সেইখিনি উভতাই লাগে, যদি আহে এখেতসকলে কোনো পধ্যেই গ্ৰহণ নকৰে বুলি জনাইছে। মোৰ কেমেৰা পাৰ্চনে আপোনালোকক ঘৰখন দেখাই দিব, এই ঘৰৰ অৱস্থা আপোনালোকে চাওক, এই ঘৰৰ পৰা যদি 70,000 টকা লৈ যাব পাৰে, সেই ছোৱালীজনীয়ে কেনেকৈ সংসাৰ এখনৰ কথা চিন্তা কৰিব পাৰিব?